ৰজাজন আহেংাংফা বহুত বেছি সময়ত কিছুমান ইম্পৰ্টেণ্ট ঘটনা ঘটে ফাৰ্ষ্ট অফ অল তেওঁ জীৱনৰ বিষয়ে অলপ চাবলৈ কাৰণে চেষ্টা কৰা হওক যিবোৰ কুৱেশ্যন বিশেষকৈ এক্সামত আহি থকা দেখা যায় চুকামফাৰ মৃত্যু হৈছিলে ষোল্লশ তিনি চনত সেইজনী খৰা ৰজা হয় খৰা ৰজাৰ মৃত্যু হৈছিল ষোল্লশ তিনি চনত তেওঁৰ পিছত তেওঁক ছাকচেছ কৰে আমাৰ কোনে চুচেংফা আৰু চুচেংফাক বিশেষকৈ অসমীয়া নামটো কি হয় তেওঁৰ অসমীয়া নামটো হৈছে প্ৰতাপ সিংহ অ'কে চ' অসমীয়া নামটো প্ৰতাপ সিংহ তেওঁ আৰু কিছুমান নাম আছে আৰু সেই নাম হৈছে তেওঁক বুঢ়া ৰজা বুলি কোৱা হয় কাৰণ তেওঁ যেতিয়া নেকি থ্ৰোনত বহিছিলে তেতিয়া তেওঁ অলপ কি আছিলে বয়স বহুত বেছি আছিলে তেওঁক বুদ্ধি স্বৰ্গ নাৰায়ণ বুলি কোৱা হয় কাৰণ কিয় কাৰণ তেওঁৰ যে নেকি এক্সেপশ্যনেল উইষ্টম হয় ইণ্টেলিজেঞ্চ হয় সেই এক্সেপচনেল উইজডম আৰু ইণ্টেলিজেঞ্চৰ কাৰণে তেওঁক বিশেষকৈ বুদ্ধি নাৰায়ণা বুলি কোৱা হয় বা বুদ্ধি স্বৰ্গ নাৰায়ণা বুলি কোৱা হয় গতিকে এইটো কথা আপোনালোকে মই ৰাখি থ'ব তেওঁৰ দিনতে ফাৰ্ষ্ট আহোম আৰু মোগলৰ মাজত যি কনফ্লিক্ট হয় সেই আহোম আৰু মোগলৰ মাজত কনফ্লিক্ট তেওঁৰ দিনতে আৰম্ভ হৈছিলে তেওঁৰ দিনতে এটা চিষ্টেম আৰম্ভ হৈছিলে আৰু সেইটো চিষ্টেমত কি বুলি কোৱা হয় পাইক চিষ্টেম বুলি কোৱা হয় আৰু এই পাইক সৃষ্টি ইণ্ট্ৰডিউছ কৰিছিলে টিউ হৈছে মোমাই তামুলী বৰবৰুৱা চ' এইটো কথা আমি গম পাইছো যে চুচেংফাৰ দিনত প্ৰতাপ সিংহই বিশেষকৈ দুটা পদবীৰ সৃষ্টি কৰিছিলে এটা হৈছে বৰবৰুৱা আৰু এটা হৈছে বৰফুকন গতিকে এইটো কথা আপোনালোকে মন ৰাখি থব অ'কে চ' বৰ্তমানলৈকে আমি কি পালো চুকাফাৰ দিনত পালো আমি বৰগোহাঁই এণ্ড বুঢ়াগোহাঁই অকে দেন আমি যদি চাবলৈ যাওঁ চুহুমুঙৰ দিনত পালোঁ আমি বৰপাত্ৰ গোহাঁই দেন এট দ্য লাষ্ট আমি চুচেংফাৰ দিনত কি পালোঁ বা প্ৰতাপ সিংহৰ দিনত আমি কি পালোঁ বৰবৰুৱা এন বৰফুকন পদবীৰ তেওঁৰ সৃষ্টি কৰিছিলে গতিকে এইটো কথা আপোনালোকে মন ৰাখি থ'ব তাৰপিছত তেওঁৰ দিনতে কি হৈছিলে মই কম কৈছো অলপ আগতে যে কোচ অৰ্থাৎ তেওঁৰ দিনতে মোগলসকলে আমাৰ আহোমৰ ডাইনাচিটিৰ পৰা এটেক কৰিছিলে কাৰণ কিয় কাৰণ সেইখিনি সময়তে কি চলি আছিলে কোচ কিংডমৰ ভিতৰত এটা অন্তঃ কণ্ডল চলি আছিলে কাৰণ কোচ কিংডমত দুটা ভাগ কৰা হৈছিলে এটা হৈছে কোচ হাজোৰ এটা হৈছে কোচবিহাৰ আৰু সেই দুইটা যি নেকি ব্ৰাঞ্চ হয় সেই দুইটা ব্ৰাঞ্চ দুটা কি হৈছে অলপ গৃহ কণ্ডল চলি আছিলে আৰু তাৰে সুযোগ লৈ পেনাই ষোল্লশ পোন্ধৰ চনত কি হৈছিলে আহোমসকলৰ লগত বিশেষকৈ যিসকল নেকি মোগল হয় সেই মোগলসকলৰ এটা যুদ্ধৰ সৃষ্টি হৈছিলে আৰু ফাইনেলি সেই যুদ্ধৰ অন্তত পৰিছিলে তৃতীয় অফ ওচৰৰ আলিৰ জৰিয়তে অ'কে চ' তৃতীয় অফ ওচৰৰ আলি কাৰ দিনত যদি হৈছে বুলি কোৱা হয় তেতিয়াহ'লে চুচেংফাৰ দিন হৈছিলে আৰু কেতিয়া হৈছিলে ছিক্সটিন থাৰ্টি নাইন গতিকে এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইম্পটেণ্ট ফেক্ট হয় আপোনালোকে মৰাশি থ'ব চুচেং বা চুচেংফা বা প্ৰতাপ সিংহৰ দিনতে ছিক্সটিন থাৰ্টি নাইনত তৃতীয় অফ অচুৰৰ আলি চাইন হৈছিলে বুলি কোৱা হয় মোগল আৰু কাৰ মাজত মোগল আৰু আহোমসকলৰ মাজত গতিকে এইটো কথা আপোনালোকে মৰাশি থ'ব তেওঁৰ সময়তে বিশেষকৈ চুহুমুঙে ক্ৰিয়েট কৰি থৈ যোৱা যিবোৰ নেকি ৰহিয়াল বৰুৱা আছে জাগিয়াল গোহাঁই আছে কাজলী মুখিয়াক গোহাই আছে এইবিলাকো কি কৰিছিল তেওঁৰ দিনতো কাম কৰি আছিলে বুলি কোৱা হয় এইবিলাক তেওঁ এবলিচ কৰা নাছিলে অকে তেওঁক বুদ্ধি স্বৰ্গ নাৰায়ণ বুলি কোৱা হয় এইটো কথাটো আপোনালোকে গম পালেই আৰু প্ৰতাপ সিংহই ফাইনেলি ষোল্লশ একচল্লিশ চনত মৃত্যুমুখত পৰিছিলে থাৰ্টি এইট ইয়েৰ্ছ ৰুল কৰাৰ পিছত তাৰ পিছত এজন ৰজাহে তেওঁ সেই চোৰাংফা আৰু চোৰাংফাক বিশেষকৈ ভগা ৰজা বুলি কোৱা হয় তেওঁ বৰ বেছি ইম্পৰ্টেণ্ট ৰজা নহয় অ'কে তাৰপিছত এজন ৰজা আহে তেওঁহে শ্বুটিংফা আৰু শ্বুটিংফা বিশেষকৈ নৰীয়া ৰজা বুলি কোৱা হয় অ'কে চ' শ্বুটিংফা বিশেষকৈ নৰিয়া ৰজা বুলি কোৱা হয় আৰু তেওঁ আমাৰ অসমত ৰোল কৰিছিলে ফ্ৰম ছিক্সটিন ফৰ্টি ফ'ৰ টু ছিক্সটিন ফৰ্টি এইট বৰ বেছি ইম্পৰ্টেণ্ট ৰজা নহয় জাষ্ট চুটিংফাক যে নৰীয়া ৰজা বুলি কোৱা হয় সেইটো কথা আপোনালোকে মৰাখি থাকিব বা তেওঁক কেঁকুৱা ৰজা বুলি কোৱা হয় গতিকে এইটো কুৱেশ্যন আহি যাব পাৰে যে কেকোৱা ৰজা বা নৰীয়া ৰজা বুলি কোৱা হয় চাত আহোমসকলৰ নাম দি দিব পাৰে চুহুং বুং চুচেংফা চোৰাম ফা চ' তেতিয়া আমি ক'ব লাগিব চুটিংফাক কি বুলি কোৱা হয় নৰিয়া ৰজা বা কেঁকোৱা ৰজা বুলি কোৱা হয় অকে গতিকে এইটো কথা আপোনালোকে মন নৰীয়া ৰজা বুলি কিয় কোৱা হয় কাৰণ তেওঁ বেমাৰ হৈ থাকে তেওঁ ৰজা বুলি কোৱা হয় তেওঁৰ স্বাস্থ্য একেবাৰে অৱনতি ঘটিছিলে আৰু ফাইনেলি তেওঁৰ পুতেকে এইটো কথা আপোনালোকে মই ৰাখি থ'ব তাৰপিছত এজন ইম্পৰ্টেণ্ট ৰজাহে তেওঁ হৈছে চোতামলা আৰু চোতামলাক বিশেষকৈ কি বুলি কোৱা হয় চোতামলাক জয়ধ সিংহ বুলি কোৱা হয় তেওঁ অসমীয়া নামটো হৈছে জয়ধ সিংহ অকে তেওঁ আমাৰ অসমত ৰোল কৰিছিলে ফ্ৰম ছিক্সটিন ফৰ্টি এইট টু ছিক্সটি থ্ৰীটি এইট টু ছিক্সটিন থ্ৰী তেওঁ আমাৰ অসমত ৰোল কৰিছিলে আৰু তেওঁক কি বুলি কোৱা হয় জয়ধজ সিংহ বুলি কোৱা হয় গতিকে তেওঁৰ আহোম নেম আৰু অসমীয়া নেমটো আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব অ'কে তেওঁ আছিলে আহোম ডাইনাষ্টিৰ বিছ নম্বৰ ৰজাজন অ'কে চ' বিছ নম্বৰ ৰজা আছিলে তেওঁ তাৰপিছত তেওঁৰ দিনতে কি হৈছিলে আমাৰ অসমত বেংগালৰ যেনেকৈ ভাইচেৰ হয় মিৰ জুমলা সেই মিৰ জুমলাই কি কৰিছিলে আমাৰ অসমৰ পৰা এটেক কৰিছিলে চ' মিৰ জুমলা অসম আক্ৰমণ আমি সৰুৰ পৰাই পঢ়ি আহিছোঁ আৰু সেই মিৰ জুমলাই অসম আক্ৰমণ কৰি পেলাই তেওঁ আমাৰ অসমৰ বা আহোমদানাছ যেনে কেপিটেল হয় গড়গাঁও সেই গড়গাঁৱত তেওঁ অকুপাইড কৰিছিলে চ' একোটা যদি চাবলৈ যায় তেতিয়াহ'লে ছিক্সটিন ছিক্সটি টু আৰু ছিক্সটিন ছিক্সটি থ্ৰি এইখিনি সময়ছোৱাত কি হৈছিলে মিৰ জুমলাই অসম আক্ৰমণ কৰি পেনাই আমাৰ যি নেকি আহোমসকলৰ গড়গাঁও কেপিটেল হয় সেইটো কেপচাৰ কৰিছিলে তাৰ এশ বছৰৰ আগত যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে আমি কি পাইছিলোঁ তাৰ এশ বছৰৰ আগত নৰনাৰায়ণ আৰু শুক্লত হ'ব যে কোচ ৰজা নৰনাৰায়ণ আৰু শুক্লত হ'ব যে কি কৰিছিলে এটেক কৰি পিনে গড়গাঁও দখল কৰিছিলে ফিফটিন ছিক্সটি থ্ৰী অ'কে ফিফটিন ছিক্সটি থ্ৰী গতিকে সেইটো কথা আপোনালোকে মৰাখি থ'ব চ' এশ বছৰৰ ডিফাৰেন্স হয় গতিকে এইদৰে আপোনালোকে আমাৰ যি নেকি অসম সিষ্ট্ৰীৰ ফেকসমূহ হয় সেই ফেকসমূহ আপোনালোকে মই ৰাখিবৰ কাৰণে চেষ্টা কৰিব তেতিয়া আপোনালোকৰ সহজ হ'ব অ'কে চ' ফাইনেলি মিৰ্জুমলাই যেনেকৈ বেংগলৰ ভাৰ্চেল হয় তেওঁ আমাৰ অসমৰ পৰা ইনভেষ্ট কৰে তেওঁলোকে কেপিটেল গড়গাঁও কেপচাৰ কৰি লয় আৰু এটা বহুত বেছি চেটবেক হয় এটা আমাৰ চোতামলাৰ কাৰণে বা জয়দ সিঙৰ কাৰণে অকে তাৰপিছত বিশেষকৈ সেইকাৰণে তেওঁক কি বুলি কোৱা হয় ভগনীয়া ৰজা বুলি কোৱা হয় কাৰণ মিৰ্জিমুলে যেতিয়া নেকি অসম আৰমণ কৰিছিলে গড়গাঁও কেপচাৰ কৰিছিলে তেতিয়া যিজন নেকি আমাৰ চোতামলা হয় বা যধাস সিংহ হয় তেওঁ কি কৰিছিলে নামৰূপলৈ পলাই গৈছিলে আৰু নাম ৰূপলৈ পলাই যোৱাৰ কাৰণে তেওঁক বিশেষ কি বুলি কোৱা হয় ভগনীয়া ৰজা বুলি কোৱা হয় বা ভগনীয়া ৰজা বুলি কিয় কোৱা হয় তেওঁক পলাইছিলে মানে ভাগিছিলে অ'কে চ' সেইকাৰণে তেওঁক ভগনীয়া ৰজা বুলি কোৱা হয় গতিকে সেইটো কথা আপোনালোকে মৰাহিত হ'ব তাৰপিছত তেওঁ বিশেষকৈ কোচবিহাৰৰ লগত এটা ৰিলেশ্যনশ্বিপ আৰম্ভ কৰিছিলে আৰু কোচবিহালৰ ৰেলচেচন আৰম্ভ কৰাৰ পিছত তেওঁ বিশেষকৈ মিৰ্জুমানৰ লগত যুদ্ধও কৰিছিলে আৰু ফাইনেলি এখন তেওঁলোকৰ মাজত তৃতীয় চাইন আছিলে অ'কে চ' তেওঁলোকৰ মাজত এখন তৃতীয় চাইন আছিলে আৰু সেই তৃতীয়খনৰ নাম আছিলে কি তৃতীয় অফ ঘিলাজাজুৰী ঘাট অ'কে চ' তৃতীয় অফ ঘিলাজৰী ঘাট তেওঁলোকৰ মাজত ছাইন আছিলে গতিকে এইটো কথা ক'বলৈ মন ৰাখিব যে তৃতীয় অফ গিলাজৰি ঘাট কেতিয়া চাইন আছিলে ছিক্সটিন ছিক্সটি থ্ৰিত ছাইন আছিলে কাৰ কাৰ মাজত আছিলে আহোম আৰু মোগলৰ মাজত অ'কে চ' আহোম আৰু মোগলৰ মাজত তৃতীয় অফ গিলাজৰী ঘাট চাইন আছিলে তাৰ আগতে আমি এখন পাইছিলোঁ তৃতীয় অৰ্ফ ওচৰৰ আলি তৃতীয় অফ ওচৰৰ আলি কেতিয়া চাইন আছিলে সেইটো হৈছে ছিক্সটিন থাৰ্টি নাইন গতিকে এইটো কথা কথা মনত ৰাখিব চ' তৃতীয় অফ গিলাজৰি ঘাট মিৰ্জিমলা অসম আক্ৰমণ ছিক্সটিন ছিক্সটি থ্ৰিত এইটো ছাইন আছিলে আৰু এইখিনি সময়তে বহুত বেছি কিছুমান তেওঁলোকে সেই তৃতীয়ত অন্তৰ্গত কিছুমান তেওঁলোকে চাইন কৰিছিলে সেই চাইন কৰাৰ সময়ত কিছুমান কি আছিলে কিছুমান আমি ক'ব পাৰোঁ টেডিখনৰ ভিতৰত কিছুমান কথা আছিলে সেই কথাখিনিৰ ভিতৰত যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে যি নেকি আমাৰ চোতামলাৰ যিয়ে বা জৈত সিঙৰ যিয়ক ৰমণী গাভৰু সেই ৰমণী গাভৰু সেইটো সময়ত বহুত বেছি সৰু হৈ আছিলে সাত বছৰ নে আঠ বছৰ হৈ আছিলে অ'কে চ' সেই ৰমণী গাভৰুক তেওঁলোকে লৈ গৈছিলে আৰু ফাইনেলি সেই ৰমনী গাভৰুত বিশেষকৈ অৰুংজেৱৰ যি নেকি পুত্ৰ আছিলে আজম তাৰা সেই আজম তাৰাৰাৰাৰাৰ লগত সেই ৰমণী গাভৰু বিয়া হৈছিলে আৰু সেই ৰমণী গাভৰুৰ বিষয়ে কিবা এটা বেগম নাম দিছিলে মই নামটো পাহৰিছোঁ কিবা এটা মুছলিম নামো দিছিলে ৰমনী গাভৰুৰ কিবা এটা বেগম আছিলে সেইটো কথা পালে মই ৰাখি থ'ব অ'কে চ' এই যি নেকি চেটবেক হয় এই চেটবেকটো তেওঁ সহ্য কৰিব পৰা নাছিলে আৰু ফাইনেলি যি নেকি যোধসিংহ হয় সেই যৌধসিংহৰ ছিক্সটিন ছিক্সটি থ্ৰি টিউ মৃত্যুৰ মুখত পৰিছিলে গতিকে যোধ সিঙৰ পৰা মনত ৰাখিব লগা কথা এইখিনিয়ে তেওঁক ভগনী ৰজা বুলি কোৱা হয় তেওঁক পলাই গৈছিলে নামৰ ওপৰত যেতিয়া নেকি মিৰ্জুমলৈ অসম এটেক কৰিছিলে ছিক্সটিন ছিক্সটি টুত আৰু ছিক্সটিন ছিক্সটি থ্ৰীত ফাইনেলি তৃতীয় গুলাজীৰ ঘাট ছাইন হৈছিলে বিটুইন আহোম এণ্ড মোগল অকে তাৰপিছত সেই তিথি অনুসৰি তেওঁলোকে কি কৰিছিলে চোতামুলাৰ যি নেকি জীয়েক ৰমনী গাভৰু হয় সাত বছৰীয়া জীয়েক ৰমনী গাভৰুক তেওঁলোকৰ মুকলৰ হাতত চমজিবলগীয়া হৈছিলে লগতে আৰু কিছুমান লোক আছে তেওঁলোকো চমজিব লগা হৈছিলে আৰু ৰমনী গাভৰু ফাইনেলি অৰুণজীৱৰ পুত্ৰ আজাম তে বিয়া কৰাইছিলে আৰু লগতে বহুতো কিবা কিবি ট্ৰিবিউট দিবলগীয়া হৈছিলে ৱাৰ এণ্টিমেটি দিবলগীয়া হৈছিলে বিছটা এলিফেণ্ট দিবলগীয়া হৈছিলে টকা পইচা দিবলগীয়া হৈছিলে আৰু ফাইনেলি যয়দ সিংহই এই যিখিনি কি চেটবেক হয় নিজৰ জীয়েকক কিয় দিবলগীয়া হৈছিলে টকা দিবলগীয়া হৈছিলে কিয় হাৰিবলগীয়া হৈছিল এইখিনিতে সহ্য কৰিব নোৱাৰি ফাইনেলি নৱেম্বৰ ছিক্সটিন ছিক্সটি থ্ৰিত তেওঁ মৃত্যু মুখত পৰে